আমি খোৱাৰ কাৰণে অপেক্ষা নহয়, খাবলৈ দিব খাবলৈ দিব। বিনি ব্লগছৰ অন্য দিন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব। আৰু দিনৰ দুপৰীয়াৰ পৰাই আৰম্ভ কৰিলোঁ মই ৰাতিপুৱাৰ বনোৱা মেলা এইবিলাক দেখুৱাবলৈ নহ'লে। আৰু দেখিছেই ধুমধাম ধুমধামকৈ ঘৰ মচিলোঁ পূৰা একদম। আৰু মিষ্টাৰ গ'ল অফিচলৈ, যোৱাৰ পিছতেই এইবিলাক কাম আৰম্ভ হৈ যায়। যিহেতুকে মই কৈছোঁৱেই এতিয়ালৈকে মই দুদিন ঘৰ মচিলোঁ অহাৰ পিছত, তথাপিও ৰুম মই চাফা কৰিব পৰা নাই। এক মাহত ইমানেই লেতেৰা হ'ল, ধূলি হ'ল, মানে মই চাফাই কৰিব পৰা নাই, মানে মোৰ মতে চাফাই হোৱা নাই। বাৰু যি নহওক ভিডিঅ'টো চাই থাকক। আৰু কৈছোঁৱে মন চন ভাল লাগি থকা নাই, অকলে অকলে দিনটো আৰু মনত পৰি থাকে ঘৰলৈ। আৰু সেইকাৰণে আপোনালোকক লগত ৰাখিয়ে মই দিনটোৰ কামবিলাক আৰম্ভ কৰিব বিচাৰিছোঁ। গতিকে আশা কৰোঁ সহায় সহযোগিতা কৰি যাব। ডাঙৰ হেভি দুখ হ'ল, এইটো দেখিছে, এইটো ভালকৈ দেখিছেনে নাই? এইখিনিতে সেইদিনাখন মানে মাক মই ফোন কৰিব ওলাইছিলোঁ ৰাতিপুৱা, মানে ৰাতিপুৱা বাহি বিচনাতে শোৱাৰ পৰা উঠাৰ পিছতে মই মালৈ এবাৰ ফোন লগাওঁৱে সদায়। এইটো মোৰ বিয়াৰ পিছৰ পৰা মানে আজিলৈকেতো মই মিছ কৰা নাই, কৰি আহিছোঁ। মানে বিচনাতে মাৰ মাতটো শুনিব পেলাই মোৰ মনটো ভাল লাগি থাকে। আৰু সেইদিনাখন অহাৰ পিছদিনাখনে ৰাতিপুৱা মালৈ ফোনটো লগাব লৈছিলোঁ, তাৰপিছত টোপনি জালতে ফোনটো মুখত পৰি গ'ল। মুখত পৰি এইখিনি জেগা লগে লগে ফুলি ক'লা হৈ গ'ল আৰু আজিলৈকে ভাল কৰিব পৰা নাই। কিন্তু ফোনত মোক বেছি মানে বগা বগা হৈ যায় যে সেইটো কাৰণে মানে এই ক'লা স্পটটো ধৰিব পৰা নাই। এইটো কেনেকৈ যাব মোক জনাবচোন। আৰু এতিয়া সাজি কেঁচি ওলাইছে পাক ফুৰি আহোগে ন, কৈ যাব কৈ দিয়াচোন। ক'লে কাইলৈ বিয়া, আজি জোৰোণ গ'ল। কিন্তু কাৰ, কিন্তু কাৰ? মোৰ বন্ধু। মোক প্ৰথম দিনা চাব গৈছিলে ন, তোমাৰ চাব গৈছিল নেকি? তোমাৰ লগত প্ৰথম গৈছিলে, প্ৰথম বন্ধু হিচাপে তেওঁ গৈছিলে আমাৰ ঘৰলৈ। আৰু এখেতৰ বন্ধুজনৰ আজি বিয়া, আৰু এওঁ হৈছে ঘটক। এওঁ দুজনৰ মিলন কৰাই দিছে, মই চিনাকি কৰাই দিছোঁ। মই সেইটোৱে আৰু, বিয়া বিয়া ঠিক কৰি দিয়া নাই, মই সিহঁতক কৈছিলোঁ যে তহঁতে চাব পাৰ, আৰু নিজে চিনাকি নিজে কথা পাতিলোঁ আৰু ভাল লাগিলে। ভাল লাগিলে আৰু তুমি চিনাকি কৰি দিলা, তুমি দেখাই দিলা, এতিয়া ভাল লাগি গ'ল, আজি জোৰোণ গুচিও গ'ল। আৰু তেখেতক দেখাব পাৰিলে দেখুৱাম বহুত কাহিনী। আমাৰ লাভ ষ্টৰিটো যেতিয়া ক'ম আমি দুয়োজনে বহি কেতিয়াবা, হয়নে, তেতিয়া গোটেই কাহিনী জনাম। গতিকে ব'লক এতিয়া লৈ যাওঁ বিয়া ঘৰলৈ। কি কৈছিলা তেতিয়া কোৱা আকৌ? আহি পোৱাৰ লগে লগে তাই মোক কৈছে মই তোমাৰ ভিডিঅ' চাওঁ। মই কি হ'ম, তোমাৰ খুৰী বনি গ'লোঁ। আৰু এইফালে দাদা এওঁৰ বন্ধু অসীম দা, তেখেতৰ ভায়েক, তেওঁ আহি পোৱাৰ পিছতে কৈছে তোমাৰ ভিডিঅ' চাওঁ, ভাল লাগিল। আপুনি ছাৰ যোৱাৰ বাবে চাই থাকিব আগলো, আপোনালোকেও চাব, বহুত ভালকৈ বনায়, ভাল লাগে ভিডিঅ'বিলাক। ইমানেই উখ মোৰ ফ্ৰেমতে ধৰা নাই। যি কি নহওক ভাল লাগিলে, বিয়া ঘৰত সোমাই চিনাকি মানুহ পাই গ'লো, চাই থাকিব দৰা দেই। এইটোততো নাথাকিব, এইটো মোৰ ভিডিঅ'ত ৰৈ গ'ল আৰু। এতিয়া কইনা আহি পেলাই যদি কইনাই দেখা পায় এইফালে বৌ কাহিনীটো কম বুলি এখেতৰ লগত কেনেকুৱা কি সম্পৰ্ক, আমাৰ লাভ ষ্টৰিটো ক'লে কম পিছতকে। এয়া দৰাৰ বায়েক, এই পুৰা পাকঘৰ উদুলি মুদুলি বোৱাৰী আনিবৰ কাৰণে পুৰা প্ৰস্তুতি চলাই আছে, হয় নাই? আজি কেনেকুৱা লাগিলে বোৱাৰী লগ পাই? আজি সেন্দুৰী আহিলে পুৰা, বোৱাৰী বনি গ'লো আজিৰ পৰা। আহি পালোঁ আৰু ভাল লাগিলে, তাতে ইমানবোৰ চিনাকি লগ পালোঁ, মানে মোৰ চিনাকি নহয় তেওঁলোকে মোক চিনি পায়, ভাল লাগিলে। আৰু এতিয়া যাওঁ ভাতত লাগোগৈ, আৰু দেখি থাকিব বিয়াৰ দিনলৈকে কেনেকুৱা কি হয়। ভাল লাগিছে আজি গৈয়ে, বহুত ভাল লাগিলে। আৰু মই পিছত ক'ম তেখেতৰ কাহিনীটো, লাভ ষ্টৰীৰ পিছত ক'ম বুলি কৈছিলোঁ ন, পিছত কেতিয়াবালৈ ক'ম। আৰু চাই থাকক ভিডিঅ'টো, দেখি থাকিব বাকী সকলোবোৰ আৰু কি হয় বিয়াৰ দিনলৈকে। কইনা পক্ষৰ মানুহ হওক দৰা পক্ষৰ মানুহ হওক, দেখি থাকিব। এতিয়া আজি ভাতৰ লগত কি ৰান্ধিম ব'লকচোন চাওক, আজি ভাতৰ লগত মই কি ৰান্ধিম, ইমান ডাঙৰ কিবা এটা ৰান্ধিব গৈ আছোঁ, দেখাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। আহক এইটো চাওক, এইটো দেখিছে, এইটো এটা মস্ত প্ৰকাণ্ড পানী লাও, আৰু এইটো মই দাঙিব পৰা নাই, ইমান ডাঙৰ। আৰু ইয়াৰ লগত ৰান্ধিম আজি মাছ বিলাহী পানী লাও, ঠাণ্ডাত পুৰা ঠাণ্ডা ঠাণ্ডা খাদ্য, দেখিছে নাই কেনেকুৱা মস্ত। এইটো মই কোচত ল'ব পৰা নাই, বাহুটো বিষাই গৈছে বহুত।
দেখিছে ভিডিঅ' এফালে চলিছে, এফালে ভিডিঅ' বনাব লৈছোঁ, এডিটিং কৰি আছে মোৰ মানুহে। আৰু আগৰখিনি যে আপোনালোকক দেখুৱালোঁ, জোৰোণ গ'ল আৰু দৰাটোক দেখুৱালোঁ, আজি দৰা যাব কইনা আনিবলৈ, আজি যাব দৰা কইনা আনিবলৈ। আৰু আমাৰ যোনটো অনুপমিনী চেনেল আছে তাত দেখিব পাব কইনা ঘৰৰ ৰিচেপশ্যনটো, মই নগ'লোঁ, এওঁ গৈছিলে, গতিকে তাৰ ভিডিঅ' কৰি আনিলে। তেতিয়া এতিয়া যাওঁ আমি দৰাক পঠিয়াবলৈ, মানে দৰাক কইনা আনিব যাবলৈ পঠিয়াম, আমি নাযাওঁ বাৰু, তথাপিও সাজি কাচি ওলাইছোঁ, খেলা মাৰি দিম আমি, এনেকৈ এনেকৈ ঘূৰিয়াই দিম মানে। চাই থাকক আৰু এতিয়া দৰাৰ যোৱা পৰিৱেশটো দেখুৱাম, বাকীখিনি ব্লা ব্লা। এয়া নিয়ম চলি আছে আমাৰ অসমীয়া সমাজৰ, এয়া দৰা গা ধুই আছে, তাৰপিছত দৰা ওলাই যাবগৈ। আকৌ এবাৰ ছাবস্ক্রাইবাৰ লগ পালো, ভিডিঅ' চাই থাকে ন, আহি মাতিছে, ভাল লাগিল। কালিও বহুত লগ পাইছে, কালি আহিছিলাম, আজিটো চবেই দৰাৰ লগত যাবলৈ সাজু হৈছে, আমি আছো, চব সাজু, কিন্তু মই নাযাওঁ দেই, আমি যাব, ধুনীয়া লাগিছে, ধুনীয়া লাগিছে চবকে। দৰা ওলাই যোৱা নাচাওঁগে আৰু আমি দেই, আমি যাওঁগে এতিয়া, টোপনি আহিছে, টোপনি টোপনি কেতিয়াবা বহি আছিলো, বহুত ভাল লাগিছে, মই কইনা ঘৰৰ পৰাও আহিছে ন, 35 কিলোমিটাৰ বাইক চলাই আহিছো মই, গতিকে ভাল লাগিলে, ছাবস্ক্ৰাইবাৰ লগ পালোঁ। আৰু বাকীখিনি পৰ্ব দেখুৱাই থাকিম, যিহেতুকে এতিয়া আমি যাওঁগৈ, বহুত দেৰি হ'ল, 11:30 বাজিল নেকি, গতিকে বাই বাই। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু মই আজি সৈতে 3 দিন হ'ল ভিডিঅ'টো আৰম্ভ কৰা, 3 দিনীয়া কাৰ্যসূচীৰে মই আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আগৰ দৰে। এতিয়া যাবলৈ আছোঁ নগাঁও, ঘপককৈ নগাঁও যাব লগা হ'ল, মিষ্টাৰৰ লগত যাম। আৰু তাৰ পৰা আহি পেলাই আজি আমাৰ দৰা কইনাক দেখুৱাব আছে, আজি ৰিচেপশ্যন তেওঁলোকৰ, মানে খুবাৰী। আৰু গতিকে ভিডিঅ'টো চাওক আৰু নগাঁৱত আমি কি কৰোঁগৈ, সকলোখিনি দেখুৱাম, আৰু আশা কৰোঁ ভাল পাব চাই। আৰু যিহেতুকে প্ৰত্যেকটা মুহূৰ্তই আপোনালোকৰ আগত মই শ্বেয়াৰ কৰি থাকোঁ, গতিকে ভাবিলোঁ আজিও ৰাতিপুৱাৰ পৰাই দেখাই দিওঁ, নগাঁৱত কিয় যাওঁ, কি কৰিমগৈ, সকলোখিনি দেখুৱাম, সন্ধিয়ালৈকে চাই থাকিব, আৰু শেষত ধুনীয়াকৈ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া ৰেডি হৈছোঁ আমি, কেমেৰামেন জ্যোতি দত্তে এতিয়া অ'কে, মা লুকাইছে দৌৰি দৌৰি গৈ, কেমেৰা অন কৰাৰ লগে লগে মা পলাইছে। তুলসীৰ লগত কল্পতৰুৰ মুক্তি বুলি কয়, মই আল্ট্ৰাচাউণ্ড কৰি পেলাই এতিয়া আহাৰত সোমাইছো, কিন্তু মনটো বেয়া, মিষ্টাৰৰ ওপৰত বহুত খং উঠিছে। আজি কৈ দিন, তেওঁৰ আচলতে হৈছিলে কিডনি ষ্টোন, আজি এবছৰেই হ'ব হ'ল, যোৱা বছৰ মে'মানৰ পৰা আৰম্ভ হৈছিলে, কিন্তু তেওঁ নিজৰ মন পচন্দৰ ডক্টৰজনকে দেখাই আজিলৈকে ভাল পোৱা নাই, এতিয়া আজি আল্ট্ৰাচাউণ্ড কৰোঁতে আজি আকৌ আছে, গতিকে মোৰ মাথাটো নষ্ট হৈছে, এতিয়া তেওঁ নিজে ঠুচি আছে, সেয়া চাওক, নিজে বিন্দাছ আছে, কিন্তু ঘৈণীয়েকক টেনশ্যন দি আছে। আৰু আজি আমাৰ থালিখন দেখাওঁ বাৰু, টেনশ্যনৰ মাজতে ভোক লাগিছে, ৰাতিপুৱা যিহেতুকে খালী পেটে আছোঁ, তুলসীৰ লগত কল্পতৰু মুক্তি হয়, মোৰ একেবাৰে লোকচানেই হৈছে। এখন কস্মেটিকৰ দোকানত সোমালোঁ, মোৰ লাগতিয়াল দুটামান বস্তু লৈ ল'লোঁ, আৰু চাই থাকক এইটো মোৰ চুনুমুনুটো আহি গ'ল, কেনেকৈ ভাল লাগিব, কেনেকৈ ভাল লাগিব, মই যিটো পিন্ধিব কওঁ সেইটো নিপিন্ধে, মানুহটোক ভাল লাগিছে বাৰু, যেনেকৈ নহওক, মোৰে ন, মোৰ প্ৰিয় হ'লে হ'ল, আৰু মোক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, কেনেকুৱা লাগিছে, কেমেৰা সুধিছোঁ, মেকআপ নহ'লে বেছি ভাল লাগে, মনৰ কথা কৈ দিছোঁ, আৰু বিয়া বুলিতো আৰু মই মেকআপ নকৰিলে কেনেকৈ হ'ব ন, এতিয়া ফেচবুকত এটা পোষ্ট লিখিম লিখিম ভাবি আছোঁ, বৰষুণ দিলে দৰাৰ লগত কইনাক কেতিয়াও কম্পেয়াৰ নকৰিব, মানে কি কইনাৰ লগত ৰাখ কেতিয়াও, উইথআউট মেকআপ উইথ মেকআপ দুইটা বেলেগ বস্তু, কেতেনেকৈ কৈছা, কেতেনেকৈ কৈছা, ইয়াক খাবলৈ আমাৰ মিষ্টাৰ বন্ধুৰ লগতে আমাৰ ঘটকো যাব,
ক্যামেরাত পুরা একদম বগা বগা হয়ে গেল গতিকে ধরব পার নাই সাগে আর বিয়া ঘরের পরিবেশ দেখাম মানে গোটে রুম অবস্থা নোহা করে দিছ এটা বলক আজি নিমন্ত্রণ দিছো সবকে গেলো এইফালে এইফালে চিনি পাইছে নহয় আৰু এগৰাকী বন্ধুৰ আৰু এগৰাকী পালো দেই এগৰাকী এগৰাকীকে পায়েই আছো মই নতুন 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 মোৰ ইউটিউবৰ কাষ্টমাৰ ভিডিঅ' চাই ন আহি কৈছে আজি ভিডিঅ' বনোৱা নাই মই কৈছো বনাই আছো এইফালে চা এইফালে চা এইফালে চা তুমি চোৱা দেখিছে আমাৰ কি আমার বিনি আর কইনা বহুত একদম বান্ধবী হয়ে গেছে যা হাহা এফালে চাই ¡Fuera!
ভিডিওত চাগে দেখিছিলে নিজে কৈছে কইনা কুঞ্জনী ক কুঞ্জনী হয় আৰু অপেক্ষাত অপেক্ষাৰ মই পালেহি ন হয়নে যদি ভাল লাগিলে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব যিসকলে পেজত আছে পেজটো ফলো কৰি দিব আকৌ লব মানে নতুন এটা ভিডিঅ'ৰ কাৰণে হ'ব বাই বাই